দেওবাৰৰ পৰা নতুন দিল্লীৰ প্ৰগতি ময়দানৰ ভাৰত মণ্ডপত 31 জুলাইলৈকে ইউনেস্কোৰ বিশ্ব ঐতিহ্যৰ সমিতিৰ 46 সংখ্যক সন্মিলন অনুষ্ঠিত হৈছে। এই সন্মিলনতে 26, 27 আৰু 28 জুলাইত বিভিন্ন দেশে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ বাবে মনোনয়ন প্ৰেৰণ কৰা স্থানসমূহৰ বিষয়ে আলোচনা কৰা হ'ব। এই সন্মিলনত ইউনেস্কোৰ বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্তিৰ বাবে ভাৰত চৰকাৰে প্ৰেৰণ কৰা আহোম ৰাজত্বকালৰ গৌৰৱময় ঐতিহ্য বহনকাৰী একমাত্ৰ দোচিয়াৰ চৰাইদেউ মৈদাম ক্ষেত্ৰৰ বিষয়েও আলোচনা কৰিব। ইয়াৰ পৰিপ্ৰেক্ষিতত 27 জুলাইৰ ভিতৰত ভাৰতৰ একমাত্ৰ মনোনয়ন চৰাইদেউ মৈদামেও এই স্বীকৃতি লাভৰ সম্ভাৱনা আছে। এই সন্মিলনত ৰাজ্যৰ কেবিনেট মন্ত্ৰী নন্দিতা গাৰলৰচা, বিমল বৰা, যোগেন মোহন, সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ, ৰাজ্যিক প্ৰত্নতত্ত্ব বিভাগৰ সঞ্চালক তথা বিষয়াসকলে উক্ত ৱৰ্ল্ড হেৰিটেজ কমিটি সভাত অংশগ্ৰহণ কৰিছে। প্ৰধানমন্ত্ৰীয়ে দেওবাৰে সন্ধিয়া 7 বজাত ৱৰ্ল্ড হেৰিটেজ কমিটিৰ শুভ উদ্বোধন কৰে। 196খন দেশৰ প্ৰতিনিধিয়ে এই সভাত অংশগ্ৰহণ কৰিব। अपनी विशेषताओं के कारण बेहद खास है। मुझे विश्वास है वर्ल्ड हेरिटेज सूची में आने के बाद इनकी लोकप्रियता और बढ़ेगी, दुनिया का आकर्षण बढ़ेगा। साथियों, आज के इस आयोजन में दुनिया के कोने कोने से आए एक्सपर्ट्स ये अपने आप में इस समिट की समृद्धि को दर्शाता है। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। এনকেএছ হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে এনকেএছ হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনকেএছ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ চেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে এনকেএছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাছিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।